নমস্কাৰ আজি আমি বেচিক্স অফ ইণ্টাৰনেটৰ বিষয়ে জানিবলৈ ওলাইছোঁ এতিয়া চাওঁ হওক আমাৰ লাৰ্ণিং অবজেক্টিভ বা আমি বেচিক্ছ অফ ইণ্টাৰনেট ছাবজেক্টটোৰ ভিতৰত আমি কি কি জানিবলৈ পাম প্ৰথমতে আমি জানিবলৈ পাম ইণ্টাৰনেটৰ ডেফিনেশ্যনৰ বিষয়ে যে মানে আমি হোৱাট ডি বিন বাই ইণ্টাৰনেট বা ডিফাইন ইণ্টাৰনেট যেতিয়া আমাৰ কুৱেশ্যনটো আহে তেতিয়া আমি কেনেকৈ এনচাৰ কৰিব লাগে সেইটোৰ বিষয়ে আমি জানিবলৈ পাম আৰু তাৰপিছতে আমি কিছুমান কমন টাৰ্মিনলজি আমি যেতিয়া ইণ্টাৰনেট ইউজ কৰোঁ আমি কিছুমান শব্দ অতি সঘনাই ইউজ কৰোঁ সেই ৱৰ্ডবোৰৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আৰু তাৰপিছতে আমি জানিবলৈ চেষ্টা কৰিম যে কেনেকুৱা ধৰণৰ এক্টিভিটিজ আমি ইণ্টাৰনেটত কৰিব পাৰোঁ সেই সম্বন্ধে আমি কিছু জ্ঞান আহৰণ কৰিম আৰু তাৰপিছতে আমি জানি ল'ব পাৰিম যে আমি কেনেকৈ ইণ্টাৰনেটটো ষ্টাৰ্ট কৰিব লাগে আৰু যেতিয়া আমি ৱেবচাইট এটা ভিজিট কৰোঁ বা ব্ৰাউজ কৰোঁ আমি কেনেকৈ ধৰণে ব্ৰাউজ কৰি যাব লাগে বা আমাৰ কি কি অপশ্যনছ আমি পাওঁ সেই সম্বন্ধে আমি আলোচনা কৰিম আৰু শেষত গৈ আমি বিভিন্ন ধৰণৰ ইণ্টাৰনেটৰ এপ্লিকেশ্যনৰ বিষয়ে আমি জানিবলৈ পাম এতিয়া আমি ষ্টাৰ্ট কৰিব ওলাওঁতে আমি প্ৰথম জানিব লাগিব যে আমি কেনেকৈ আমি ইণ্টাৰনেটটো ডিফাইন কৰিম হাউ ডু উই ডিফাইন ইণ্টাৰনেট যেতিয়া আমাৰ সেই কুৱেশ্যনটো মনলৈ আহে আমি ডিফাইন কৰিব পাৰোঁ ইণ্টাৰনেট এনেকৈ যে ইট ইজ বেচিকেলি ইণ্টাৰ কানেক্টেড নেটৱৰ্ক বা এইটো আমি এনেকৈও ডিফাইন কৰিব পাৰোঁ যে ইট ইজ এ নেটৱৰ্ক অব নেটৱৰ্কছ এতিয়া আমি জানি ল'ব লাগিব আমি নেটৱৰ্ক বুলি ক'লে কি বুজি পাওঁ যেতিয়া আমি নেটৱৰ্ক ৱৰ্ডটো যেতিয়া ইউজ কৰোঁ আমি বুজি পাওঁ যে এক্সুৱেলি ইট ইজ কানেক্টেড কানেকশ্যন অফ ছামথিং যেতিয়া আমাৰ আমি এটা কম্পিউটাৰত কাম কৰোঁ আৰু যিটো কম্পিউটাৰ অন্য কোনো কম্পিউটাৰৰ লগত কানেক্টেড নাই সেইটো কম্পিউটাৰ আমি ষ্টেণ্ড এলন কম্পিউটাৰ বুলি কওঁ যেতিয়া তেনেকুৱা আমাৰ বহুত ধৰণৰ বিভিন্ন কম্পিউটাৰ যেতিয়া আমি এটাৰ লগত আনটো কানেক্ট কৰি ল'ম আৰু সিহঁতৰ মাজত আমি যেতিয়া ৰিচৰ্চ আমি শ্বেয়াৰ কৰিম ৰিচৰ্চ বুলি ক'লে আমি ফাইল বা যিকোনো ধৰণৰ প্ৰিণ্টাৰ হাৰ্ডৱেৰ ৰিচৰ্চ আমি যেতিয়া শ্বেয়াৰ কৰিম তেতিয়া সেইটোৱে আমাক কনচেপ্টটো দিব আৰু সেইটো আমি কি বুলি ক'ম তেতিয়া আমি এটা নেটৱৰ্ক বুলি ক'ম তেনেকৈ আমাক বহু ধৰণৰ কম্পিউটাৰ বিভিন্ন কম্পিউটাৰ এটাৰ লগত আনটো কানেক্টেড হৈ এটা নেটৱৰ্ক ফৰ্ম কৰে যে যেতিয়া তেনেকুৱা বহুত নেটৱৰ্ক এটা আনটোৰ লগত কানেক্টেড হৈ থাকিব আৰু সেইটোৱে আমাক আচলতে আমাক ইণ্টাৰনেটৰ কনচেপ্টটো দিয়ে এতিয়া নেক্সট কনচেপ্টটো যিটো আমি জানিবলৈ ওলাই আছোঁ সেইটো হৈছে যে যেতিয়া আমি ইণ্টাৰনেট ষ্টাৰ্ট কৰোঁ আমি জানি ল'ব লাগিব হিষ্ট্ৰীৰ বিষয়ে অৰ্থাৎ এতিয়াৰ পৰা ইণ্টাৰনেট ষ্টাৰ্ট হ'ল আৰু তাৰপিছত কেনেকৈ আগবাঢ়ি গ'ল যেতিয়া আমি ইণ্টাৰনেটৰ কনচেপ্টলৈ আহোঁ তেতিয়া প্ৰথমতে আমি জানিব লাগিব যে ইণ্টাৰনেট ষ্টাৰ্ট হৈছিলে ইউনাইটেড ষ্টেটছ ডিফেন্স এডভান্স ৰিচাৰ্ছ প্ৰজেক্ট এজেঞ্চিৰ পৰা অৰ্থাৎ এইটো আমাৰ সংক্ষেপতে কোৱা যায় ডাৰ্পা প্ৰজেক্ট এইটো আচলতে তেওঁলোকে নিজৰ ডিফেন্সৰ কামখিনি এটা সুচাৰুৰূপে কৰিবৰ বাবে তেওঁলোকে দাৰ্পা প্ৰজেক্টটোত ইউজ কৰিছিলে আৰু তেওঁলোকে তেওঁলোকৰ ইণ্টাৰ্নেল ইনফৰমেশ্যন শ্বেয়াৰিঙৰ কাৰণে ইণ্টাৰনেটটো ইউজ কৰিছিলে আৰু তাৰপিছত এইটো প্ৰথম পাব্লিকৰ কাৰণে এভেইলেবল হ'ল আৰু যিটো ইনিচিয়েলি কেইখনমান ইউনিভাৰ্চিটিৰ মাজত সীমাবদ্ধ আছিলে সেইটো ষ্টাৰ্ট কৰিছিলে অন্য এটা প্ৰজেক্টত প্ৰজেক্টটোৰ নাম হৈছে আৰ পানে আৰু সেইটো ষ্টাৰ্ট হৈছিলে নাইনটিন ছিক্সটি চেভেনত গতিকে আমি যেতিয়া ইণ্টাৰনেটৰ হিষ্ট্ৰীৰ বিষয়ে কওঁ সেইটোৱে আমাৰ প্ৰথম ইণ্টাৰনেটৰ আৰম্ভণি অৰ্থাৎ আৰ্পানেট আমাৰ কমন পাব্লিকৰ কাৰণে কমন পিপুলৰ কাৰণে ইণ্টাৰনেট এভেইলেবিলিটি হোৱাৰ ফাৰ্ষ্ট ষ্টেপ এতিয়া আমি জানি লওঁ আহক যেতিয়া আমি ইণ্টাৰনেট ইউজ কৰোঁ আমি কিছুমান শব্দ আমি বা কিছুমান ৱৰ্ড আমি অতি সঘনাই ইউজ কৰোঁ এই শব্দবোৰৰ মিনিংবিলাক কি বা কি কাৰণে এই মিনিং ৱৰ্ডবিলাক ইউজ হয় সেই বিষয়ে আমি জানি লওঁ আহক এতিয়া আমি প্ৰথমতে জানিব লাগিব আমি এটা ৱৰ্ড অতি সঘনাই ইউজ কৰোঁ সেইটো হৈছে ইণ্টাৰনেট ব্ৰাউজাৰ বা কেতিয়াবা আমি ৱেব ব্ৰাউজাৰ বুলি কওঁ বা কেতিয়াবা আমি সংখ্যপতে ব্ৰাউজাৰ বুলি কওঁ এতিয়া ব্ৰাউজাৰটো কি ব্ৰাউজাৰটো হৈছে এটা এপ্লিকেশ্যন ছফ্টৱেৰ যিটোৰ থ্ৰেদি আমি ইণ্টাৰনেটৰ ৱেবছাইটবিলাক আমি চাব পাৰোঁ অৰ্থাৎ আমি যেতিয়া এটা যিকোনো ৱেবছাইট এটা আমি চাব বিচাৰোঁ তেতিয়া আমাৰ এটা প্ৰয়োজনীয় ছফ্টৱেৰ দৰকাৰ হয় আৰু সেই ছফ্টৱেৰটোৱে আমি ৱেব ব্ৰাউজাৰ বুলি ক'ব পাৰোঁ আমি যেতিয়া চাবলৈ যাওঁ বিভিন্ন ধৰণৰ ব্ৰাউজাৰ আমি পাওঁ আৰু তাৰ ভিতৰত অতি জনপ্ৰিয় ব্ৰাউজাৰ হৈছে মজিলা ফায়াৰফক্স বা নেটস্কেপ নেভিগেটৰ বা তেনেকৈ আমাৰ গুগল ক্ৰম ইয়াৰ উপৰিও অন্য বহু ধৰণৰ ফ্ৰিলি এভেইলেবল বা ফ্ৰিলি ডাউনলোডেবল ইণ্টাৰনেট ব্ৰাউজাৰ আছে আৰু যিবোৰ আমি আমাৰ ইণ্টাৰনেট ৱেবচাইটছ ব্ৰাউজ কৰাৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ তাৰপিছতে অতি প্ৰয়োজনীয় ৱৰ্ড যিটো আমি জানি ল'ব লাগে সেইটো হৈছে আমাৰ ৱেব পেজেছ এতিয়া ৱেব পেজ বুলি যেতিয়া আমি কওঁ সাধাৰণতে এইটো আমি আমাৰ এখন কিতাপৰ বিভিন্ন ধৰণৰ পেজৰ লগত আমি তুলনা কৰিব পাৰোঁ আমি যেতিয়া ইণ্টাৰনেটত কিবা এটা ইনফৰ্মেশ্যন চাওঁ আচলতে আমি ৱেবচাইট ভিজিট কৰোঁ আৰু সেই ৱেবছাইটবোৰৰ ভিতৰত কিছুমান ৱেব পেজ থাকে আৰু সেই পেজবিলাককে আমি ৱেব পেজ বুলি কওঁ অৰ্থাৎ এটা ৱেবছাইটৰ ভিতৰত বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন ছিষ্টেমেটিকেলি অৰ্গেনাইজ কৰা থাকে ইন দ্য ফৰ্ম অফ চাম ৱেব পেজেছ গতিকে ৱেব পেজ ইজ এ ভেৰি ইউজফুল এণ্ড ইট কেন বি অলছ' কনচিডাৰ্ড এজ দ্য কনষ্টিটুৱেণ্ট অব আ ৱেবছাইট চ' তেনেকৈ আমি ডিফাইন কৰিব পাৰোঁ আৰু তাৰপিছতে আমি জানি ল'ব লাগিব যে আমি যেতিয়া এটা ৱেবচাইট পাওঁ আমি অলৰেডি ক'লোঁ অলপ আগতে আমি কৈ উঠিছোঁ যে ৱেবছাইট কনচিষ্ট অফ চাম ৱেব পেজেছ যেতিয়া আমি যিকোনো এটা ৱেবচাইট প্ৰথম অ'পেন কৰোঁ আমাৰ যিটো পেজ অ'পেন হয় সেই পেজটো আমি হোম পেজ বুলি কওঁ হোম পেজটো কেতিয়াবা ইণ্ডেক্স পেজ বুলিও কোৱা যায় অৰ্থাৎ যিকোনো এটা ৱেবছাইটৰ প্ৰথম পেজটোক হোম পেজ বুলি কোৱা যায় তাৰপিছতে আমি জানি ল'ব লাগিব হোৱাট ইজ ডাব্লিউ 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 অৰ্থাৎ ৱৰ্ল্ড ৱাইড ৱেব কি বস্তু যেতিয়া আমি এটা ৱেবছাইট ভিজিট কৰোঁ সেই ৱেবছাইটটো কোনে ষ্ট'ৰ কৰি ৰাখে সেই ষ্ট'ৰ কৰি ৰাখে একচুৱেলি এইটো ডাব্লিউ ডাব্লিউ ডাব্লিউৱে এইটো এটা ৱৰ্ল্ড ৱাইড কনজোৰ্ডিয়াম আৰু তেওঁলোকে একচুৱেলি প্ৰত্যেকটা ৱেবছাইট ৰেজিষ্টাৰ কৰি ৰাখে ছ' ডেট আমি ৱেবচাইটবোৰ চাবলৈ সক্ষম হওঁ সেইকাৰণে আমি যিকোনো এটা ৱেবচাইট ভিজিট কৰাৰ আগতে আমি যেতিয়া তাৰ এড্ৰেছটো লিখিব লাগে আমি লিখোঁ ডাব্লিউ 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 ডট ছাপ'জ গুগল ডট কম তেনেকৈ আমি লিখোঁ আৰু তাৰপিছতে আমি জানি ল'ব লাগিব যে আমি যেতিয়া এটা ৱেবচাইট অ'পেন কৰোঁ আমাৰ এটা ৱেব এড্ৰেছৰ দৰকাৰ আৰু সেই এড্ৰেছটোৱে কোৱা হয় ইউনিফৰ্ম ৰিচ'ৰ্চ লোকেটৰ বা সংক্ষেপতে সেইটো আমি কওঁ ইউ আৰ এল বুলি অৰ্থাৎ প্ৰত্যেকটা ৱেবছাইটৰ এটা ইউনিক এড্ৰেছ থাকে যিটো এড্ৰেছ ইউজ কৰি আমি ৱেবচাইটটো অ'পেন কৰিব পাৰোঁ আৰু সেই এড্ৰেছটোকে কোৱা হয় ইউ আৰ এল বা ইউনিফৰ্ম ৰিচ'ৰ্চ লোকেটৰ আৰু কমন মানুহে সদায় মনত ৰাখিব পৰাকৈ এইটো এটা সহজ নামত থাকে যেনে গুগল ডট কম ছাপ'জ কে কে এইচ এছ অ' ইউ ডট ইন এনেকুৱা ধৰণৰ কিছুমান আমি নাম দিওঁ কিন্তু একচুৱেলি ইণ্টাৰনেলি এইটো এটা আমাৰ ডটেড ডেচিমেল ফৰ্মত ষ্ট'ৰ হৈ থাকে গতিকে এইটো আমি জানি ল'ব লগা বহুত ইম্পৰ্টেণ্ট কথা যে একচুৱেলি আমি ইউ আৰ এল বুলি ক'লে কি বুলি বুজি পাওঁ আৰু তাৰপিছতে আমি জানিব লাগিব যে আমাক ইণ্টাৰনেট চাৰ্ভিচটো কোনে প্ৰভাইড কৰি থাকে যেতিয়া আমি ইণ্টাৰনেট ছাৰ্ভিচৰ কথা কওঁ আমি এটা কম্পিউটাৰত ডাইৰেক্টলি আমি ইণ্টাৰনেটৰ ৱেবচাইটবোৰ আমি চাব নোৱাৰিম কাৰণ এই ৱেবছাইটবোৰ কোনোবাই আমাক ছাৰ্ভিচ প্ৰভাইড কৰিব লাগিব আৰু তেতিয়া আমি চাব পাৰিম আৰু সেই ছাৰ্ভিচ প্ৰভাইডাৰটোৱে হৈছে ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ যিয়ে আমাক ইণ্টাৰনেটৰ ৱেব পেজবিলাক চাবৰ কাৰণে সহায় কৰি দিয়ে যেতিয়া আমি ইণ্টাৰনেট চাব বিচাৰোঁ আমি সাধাৰণতে আই এছ পিৰ লগত ৰেজিষ্টাৰ কৰি ল'ব লাগিব আৰু তাৰপিছতহে আমি ৱেবচাইটবিলাক আমি ব্ৰাউজ কৰি বা ভিজিট কৰিব পাৰিম তেনেকুৱা আই এছ পিজ বহুত আছে ফৰ এক্সাম্পল বি এছ এন এল তেনেকৈ আমাৰ এম টি এন এল তাৰপিছত জিঅ' এয়াৰটেল ভোডাফোন এই গোটেইবোৰে টেলিকম কোম্পেনী যিমানখিনি আছে তেওঁলোকে আচলতে আই এছ পি হিচাপত কাম কৰে আৰু আমাক ইণ্টাৰনেটৰ যিবিলাক আমাৰ ৱেবচাইট আছে সেইবিলাক ভিজিট কৰাত আমাক সহায় কৰি দিয়ে তেতিয়াহ'লে আজি এতিয়ালৈ এইখিনিয়ে শিকিলোঁ ধন্যবাদ